নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ আগতে মই ক্লাছ ফাইভৰ গণিতৰ ভং্নাংশ দশমিক ভং্নাংশ আৰু ভগ্নাংশৰ এই পাঠটোৰ এক্টিভিটিজখিনি লৈ আহিছিলোঁ আজি দুই নম্বৰ অংশটো লৈ আহিছোঁ গতিকে তোমালোকে মনোযোগ দি চাবা ভগ্নাংশ আৰু দশমিক ভগ্নাংশৰ মাজত যদি তোমালোকৰ কিবা ডাউট থাকে বা কিবা সুধিব লগা থাকে মোৰ কমেণ্ট বক্সত সুধিব পাৰিবা গতিকে আমি ব'লাচোন আজি দ্বিতীয় অংশটো আমি আৰম্ভ কৰোঁ এতিয়া মই কালি ইয়াৰ ওপৰদত সামৰণি মাৰিছিলোঁ আগতে আগৰ ভিডিঅ'টোত গতিকে মই আজি ইয়াৰ পিছৰ ডোখৰ পৰা লৈছোঁ এতিয়া এইডোখৰত চোৱা ল'ব বা শৰত উপযুক্ত সং উপযুক্ত সংখ্যাটো লিখিব দিছে লব বা শৰত এতিয়া ল'ব কাকৈ ওপৰটোক ল'ব আৰু তলৰটোক সৰহ বুলি কয় আমি আগতে জানিছোঁ গতিকে উপযুক্ত সংখ্যাবোৰ হ'ব লাগিব ইয়াত দি দিছে চোৱা সাত ভাগৰ তিনি সেই দেখিছেনে সাত আৰু তিনি আছে এতিয়া ইয়াত তোমাক ছয় দি দিছে আৰু ইয়াৰ কাষৰটোত কি হ'ব প্ৰথমে জানিব লাগিব এই ছয়টোকৰ পৰা আহিলে ঠিক আছে ছয়টো আহিছে চোৱা তিনিৰ লগত কিমান পূৰণ কৰোঁতে ছয় আহিছে তিনিৰ লগত দুই পূৰণ কৰোঁতে ইয়াত চাবা তিনি পূৰণ দুই তিনি দুই গুণ ছয় এতিয়া তিনিৰ লগত দুই পূৰণ কৰিছে তেতিয়া ছয় আহিছে তেতিয়া এতিয়া এইটোৰ তলত কিমান আছে সাত আছে গতিকে হাতৰ লগতো ওপৰত যিটো সংখ্যা পূৰণ কৰা হয় তলৰ সংখ্যাটো সেইটো পূৰণ কৰিব লাগিব হাতৰ লগত তেতিয়াহ'লে আমি দুই পূৰণ কৰিলে কিমান পাৰিম সাত দুই গুণ চৈধ্য ঠিক আছে তেনে মানে এতিয়া তলত কি হ'ব চৈধ্য মনত থাকিলেনে এতিয়া ইয়াত লিখিবা তোমালোকে ইয়াত যেন ইয়াত লিখিবা ছয় কিমান চৈধ্যভাগৰ ছয় বুজি পালানে নিশ্চয় বুজি পাইছা আমি তলৰ সংখ্যাটোত যিমানে পূৰণ কৰিম ওপৰ সংখ্যাটোক সিমানেই পূৰণ কৰিব লাগিব আৰু যদি ওপৰ সংখ্যাটোক যিমানে পূৰণ কৰা হয় তলৰ সংখ্যাটোকো সিমানেই পূৰণ কৰিব লাগিব এতিয়া নেক্সট তিনি নম্বৰটোলৈ আহিছোঁ তিনি নম্বৰটোত দিছে তোমালোকক চোৱা চাৰিভাগৰ এক এতিয়া চাৰিভাগৰ একৰ সমমান ভগ্নাংশটো কিমান হ'ব প্ৰথমে এটা তলত দি থৈছে বাৰ এইটো বাৰ দি থৈছে আমি এতিয়া বাৰ চাৰিৰ লগত কিমান পূৰণ কৰি বাৰটো পালোঁ এতিয়া আমি চাৰি তিনি এতিয়া চাৰি তিনি গুণ বাৰ চাৰি লগত তিনি পূৰণ কৰি আমি বাৰটো পালোঁ এতিয়া ওপৰতো আমি কি কৰিব লাগিব তিনি পূৰণ কৰিব লাগিব গতিকে আমি কিমান তিনি এক তিনি গুণ তিনি গতিকে বাৰভাগৰ তিনি তেতিয়া ইয়াত কি হ'ব বাৰভাগৰ তিনি নিশ্চয় বুজি পাইছা তিনি নম্বৰটো নেক্সট আহিব চাৰি নম্বৰটো ওলাই আহিছোঁ ঠিক আছে চাৰি নম্বৰটো তোমালোকক দিছে পাঁচভাগৰ দুই এছ মই কৰি দিছোঁ পাঁচভাগৰ দুই এতিয়া আমাক এটা ডিঠ হৈছে নেকি চাওঁ ওপৰ এটা ডিঠ আছে চাৰি ঠিক আছে এতিয়া দুই লগত এতিয়া আমি কৈছিলোঁ যে ওপৰটোৰ লগত যিটো পূৰণ কৰা হয় তলৰটো সিমানেই পূৰণ কৰিবলৈ দুই লগত কিমান পূৰণ কৰোঁতে চাৰি আহিছে দুই দুই গুণ চাৰি দুই দুই গুণ চাৰি গতিকে ওপৰত দুই পূৰণ কৰিছা গতিকে আমি পাঁচৰ লগতো দুই পূৰণ কৰিব লাগিব পাঁচ দুই গুণ দহ গতিকে ইয়াত কি হ'ব দহভাগৰ চাৰি ইয়াত কি কৰিব দহভাগৰ চাৰি ইয়াত আৰু এটা ডিট হৈছে পোন্ধৰ এই পোন্ধৰটোকৰ পৰা আহিলে এতিয়া আমি চাম ঠিক আছে পোন্ধৰ এতিয়া আমি প্ৰথমে আছিলে পাঁচ হয়নে পাঁচৰ লগত কিমান পূৰণ কৰোঁতে এতিয়া পোন্ধৰ আহিলে তিনি পূৰণ কৰোঁতে পাঁচ তিনি গুণ পোন্ধৰ হয়নে তেতিয়া ওপৰত কি আছে দুই আছে গতিকে দুই লগতো আমি কি কৰিম তিনি পূৰণ কৰিম তেতিয়া কিমান হ'ব দুই তিনি গুণ ছয় পোন্ধৰ ভাগৰ ছয় তেতিয়া আমি ইয়াত কি ভাবিম পোন্ধৰ ভাগৰ ছয় বহা নিশ্চয় বুজি পাইছা চাৰি নম্বৰটো পাঁচ নম্বৰটো ওলাই আহিছোঁ এইবাৰ এনেদৰে তোমালোকে সমান ভগ্নাংশ উলিয়াব পাৰিবা এতিয়া পাঁচ নম্বৰটো আহিছে দেই পাঁচ নম্বৰটো আহিছে চাৰিভাগৰ তিনি আৰু ইফালে কি সংখ্যা দি থৈছে আমি চাওঁচোন ওপৰত এটা বাৰ দি থৈছে দেখিছেনে এইটো বাৰ গতিকে বাৰ দি থৈছোঁ এতিয়া তলত কিমান হ'ব তলৰটোতো আমাক খালি দিছে গতিকে তলতো লিখিবলৈ হ'লে আমি কি কৰো তিনিৰ লগত কিমান পূৰণ কৰোঁতে বাৰ হৈছে তিনি চাৰি গুণ বাৰ গতিকে তিনিৰ লগত চাৰি পূৰণ কৰোঁতে বাৰ হৈছে গতিকে আমি চাৰিৰ লগতো এই চাৰিটো পূৰণ কৰিম চাৰি চাৰিগুণ ষোল্ল গতিকে ষোল্লভাগৰ বাৰ ইয়াত ষোল্লভাগৰ বাৰ বহাব লাগিব নেক্সট আৰু এটা দিছে বিছভাগৰ কিমান হ'ব এতিয়া এতিয়া আমাক দি থৈছে বিছ আৰু ওপৰত কি হ'ব এতিয়া আমি এইটো নাজানো ঠিক আছে এতিয়া আমাক প্ৰথমেই কিমান দিছিলে চাৰিভাগৰ তিনি গতিকে চাৰিভাগৰ তিনিটি লৈ লৈছোঁ চাৰিৰ লগত কিমান পূৰণ কৰিলে বিছ হ'ব পাঁচ চাৰি পাঁচ গুণ বিছ গতিকে ওপৰতো আমি কি কৰিম পাঁচ এটা পূৰণ কৰিম গতিকে তিনি পাঁচ গুণ পোন্ধৰ এইটো মিনিং হ'লে বিছভাগৰ পোন্ধৰ এইকেইটা হৈছে সংমান ভগ্নাংশ ইয়াত মোলকৈ দিছোঁ যে বিছভাগৰ পোন্ধৰ অহাবা ঠিক আছে নিশ্চয় বুজি পাইছা নেক্সট আমি পিছৰ এক্টিভিটিজটোলৈ লৈ আহিছোঁ গতিকে তোমালোকে চাই থাকিবা নেক্সটটোনো কি দিছে নেক্সটটো তোমালোকক দিছে ছবিৰ সহায়ত তিনিভাগৰ একৰ সমতুল্য ভ্নাংশৰ অংকৰণ কৰি দেখুওৱা এতিয়া তোমালোকৰ ভগ্নাংশটো দিছে তিনিভাগৰ একৰ সমতুল্য ভগ্নাংশ অংকৰণ কৰিলোৱা এতিয়া আমি তিনিভাগৰ একটো আমি সমান ভগ্নাংশ আঁকিছোঁ গতিকে তোমালোকে চাই ল'বা দেই তিনিভাগৰ এক কৰিব দিছে নহয় জানো তিনিটা ভাগ কৰিব লাগিব আৰু তিনিভাগৰ এটা ভাগ এতিয়া চোৱা এভাগ এভাগ দুভাগ তিনিভাগ তিনিভাগৰ এক আমাক দিছিলে তিনিভাগৰ এক এইটো এতিয়া ইয়াৰ সমমান ভগ্নাংশ উলিয়াব গৈছে তিনিভাগৰ এটা অংশত আমি ৰং কৰি দিলোঁ যেনিবা ঠিক আছে এই ইয়াৰ সমমান ভগ্নাংশ এটা উলিয়াব গৈছে আমি ধৰক লিখিলোঁ তিনিৰ লগত প্ৰথমে আমি ধৰক দুই পূৰণ কৰিলোঁ ইয়াতো দুই পূৰণ কৰিলোঁ ঠিক আছে এতিয়া কি হ'ব তিনি দুই গুণ ছয় আৰু এইটো কিমান হ'ব এক দুই গুণ দুই ছভাগৰ দুই স্বভাগৰ দুই এতিয়া পালোঁ এতিয়া আমি স্বভাগ কৰিব লাগে স্বভাগ কেনেকৈ কৰিম চোৱাচোন ইয়াত দুটা দুটা ভাগ কৰিলোঁ ইয়াত দুটা ভাগ কৰিলোঁ এয়া দুটা ভাগ কৰিলোঁ ছটাখন চোৱাচোন এক দুই তিনি চাৰি পাঁচ ছয় ছভাগৰ এই আমাৰ দুটা অংশত ৰং হৈ গ'ল নিজে নিজে অট'মেটিক হৈ গ'ল স্বভাগৰ দুই গতিকে স্বভাগৰ দুইটো ইয়াৰ লগত একে সমাগ কিন্তু আমাৰ যিকেইটা যিডোখৰ আমাক ক্ষেত্ৰটো লৈ আছিলে ছবিটোৱে চিত্ৰটোৱে সেই একেটা ক্ষেত্ৰতে আমি স্বভাগৰ দুইটো পাই গ'লোনে এইটোৱে হৈছে চিত্ৰ সহায়ত তোমালোকক এনেদৰে বুজাই ৰাখিব খোজা স্বভাগৰ দুইটো তোমালোকে ইয়াৰ সমতুল্যভগ্নাশ বুলি দেখাব পাৰা ঠিক আছে এইটো স্বভাগৰ আৰু ইয়াৰ দুটা ছবি আঁকিবা এনেকৈ এক দুই তিনি তিনিভাগৰ এটা অংশত ৰং এনেকৈ কৰি দেখাবা আৰু নেক্সট মানে ছভাগৰ দুটা অংশত ৰং কৰি দিবা তেতিয়া এই তিনিভাগৰ এক আৰু ছভাগৰ দুই দুইটাই সমতুল্য ভ্নাংশ নিশ্চয় বুজি পালা নেক্সট দিছে তোমালোকৰ খালী ঠাই পূৰ কৰ পোৰ কৰা ইয়াত তোমালোকৰ খালী ঠাই পূৰ কৰিব দিছে চাই যাবা দেই দুভাগৰ এক ছভাগৰ তিনি দহভাগৰ পাঁচ এইকেইটানো কেনেকৈ পালে বাকীকেইটা তোমালোকক কৰিব দিছে এতিয়া চোৱা একেবাৰে সহজ সহজ পদ্ধতিটো শিকাই দিছোঁ তোমালোকক এতিয়া ছভাগৰ তিনি যেন দুভাগৰ একৰ লগত হ'ম অতুল্য ভগ্নাংশ কেনেকৈ কমা সমান ভগ্নাংশ এতিয়া ইয়াত চোৱা তিনি ওপৰটোলৈ সদায় ওপৰটোলৈ মন কৰিবা ওপৰটোত কিমান দিয়া আছে আৰু ইয়াৰ তলৰটোলৈ মন কৰিবা ঠিক আছে একদম প্ৰথমৰ যিটো লাইন হয় প্ৰথম লাই প্ৰথমত থকা ভগ্নাংশটোলৈ মন কৰিবা তাৰপিছত দিছে চোৱা তিনি দুই গুণ ইয়াৰ লগত এইটো পূৰণ কৰিব লাগে তিনি দুই গুণ ছয় দেখিছেনে ছয় হৈছে আকৌ পাঁচ আহিছেনে পাঁচৰ লগত দুই পূৰণ কৰিছে পাঁচ দুই গুণ দহ ঠিক আছে এতিয়া তিনি পাঁচ আমি ছয়ো দিব পাৰোঁ সাত দিব পাৰোঁ আঠ দিব পাৰোঁ সেই এতিয়া ধৰক ইয়াত সাত দিলোঁ সাত দুই গুণ চৈধ্য দেখিছেনে ইয়াত দিছে ন দিলোঁ যেনিবা ন দুই গুণ ওঠৰ ইয়াত ওঠৰ ইয়াত দিছে ধৰক এঘাৰ এঘাৰৰ লগত দুই পূৰণ কৰিলে বাইছ দেখিছেনে তেনেদৰে লিখৰ পৰা সদায় এই ওপৰৰ সংখ্যাটোৱে তলৰ সংখ্যাটোক পূৰণ কৰিলে যিটো হয় সেইটো তলত বহিব তেতিয়াই সমতুল্য ভগ্নাংশ হ'ব এতিয়া নেক্সট ওলাই আহিছোঁ চাৰিভাগৰ এক চাৰিভাগৰ একৰ সমতুল্য ভগনাংশ আঠ ভাগৰ দুই বাৰ ভাগৰ তিনি এতিয়া বাকীকেইটা তোমালোকক কৰিব দিছে এতিয়া মই কৈছোঁ যেন ওপৰৰ সংখ্যাটোৱে তলৰ সংখ্যাটো পূৰণ কৰিবলৈ ইয়াত চোৱা দুই চাৰি গুণ আঠ দিছে দেখিছেনে তিনি চাৰি গুণ বাৰ দেখিছেনে তিনিৰ লগত চাৰি পূৰণ কৰে এতিয়া বাৰ হৈছে এতিয়া এক দুই তিনি চাৰি পাঁচ ছয় দি দিব পাৰে এতিয়া চোৱা চাৰি দিলা চাৰি চাৰি গুণ ষোল্ল পাঁচ চাৰি গুণ বিছ ছয় চাৰি গুণ চৌব্বিছ ঠিক আছে এইটো নিশ্চয় বুজি পাইছা বিটো চি নম্বৰটো চোৱা তেনেকৈ পাঁচভাগৰ এক এতিয়া তলৰটো চাব গৈছোঁ আৰু ওপৰটো ঠিক আছে দুই পাঁচ গুণ দহ তিনি পাঁচ গুণ পোন্ধৰ এক দুই তিনি আছে তেনেকৈ চাৰি পাঁচ ছয় দি দিলোঁ চাৰি পাঁচ গুণ বিছ পাঁচ পাঁচ গুণ পঁচিছ ছয় পাঁচ গুণ ত্ৰিছ এইটো ত্ৰিছটো ইংৰাজীত লিখিবা এইটো নিশ্চয় এনেদৰে তোমালোকে কৰিব পাৰিবা বুলি আশা ৰাখিলোঁ এতিয়া আমি নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ নেক্সট কুৱেশ্যনো তোমালোকক কি দিছে চাওচোন বোলা এয়া ভংাংশ ছবিটো চাই তোমালোকে কি ভং মানে ভংাংশটো ছবিটো চাব লাগে আৰু ছবিটো চাই তোমালোকে ৰং কৰা কিমান অংশ কিমান ভাগৰ কিমান অংশত ৰং কৰিছে এইটো লিখিলে হৈ গ'ল এতিয়া আমি প্ৰথমে চাওঁ এই প্ৰথমটো প্ৰথমটোত কিমান আছে এশটা ভাগ আছে বুলি দিয়ে দিছে এশভাগৰ কিমান অংশত আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত এক এশ ভাগৰ সাত লিখি দিয়া আছে এশ ভাগৰ সাত অংশ নেক্সট এইটোতো এশভাগেই আছে এশভাগৰ কিমান অংশত ৰং কৰা হৈছে এইকেইটা হিচাপ কৰি পিনি ওপৰত বঢ়াই দিলে হৈ গ'ল ৰং কৰা অংশটো ঠিক তেনেদৰে এশভাগৰ কিমানটা অংশত ইয়াত ৰং কৰি থোৱা আছে ৰং কৰা অংশটো তোমালোকে হিচাপ কৰিবা হিচাপ কৰি কিমান হয় ওপৰত বঢ়াই দিবা হৈ যাব ঠিক তেনেদৰে এইটো একেই হয় গতিকে তোমালোকে ৰং কৰা অংশটো ওপৰত লিখি দিলেই হৈ যাব এতিয়া তোমালোকৰ দশমিকলৈ নিয়া ধাৰণাটো এইটো তোমালোকৰ বেছি ইম্পৰ্টেণ্ট বুলি ভাবোঁ গতিকে তোমালোকে চাবা এতিয়া ইয়াত চোৱা দহ ভাগৰ সাত দহভাগৰ তিনি এশ ভাগৰ ওঠৰ এহেজাৰ ভাগৰ ঊনত্ৰিছ এই ভগ্নাংশবোৰ কি কৈছে সৰহবিলাকত কি কি আছে দহ আছে এশ আছে এহেজাৰ আছে হয়নে গতিকে যিবোৰ ভগ্নাংশত সৰহটোত কি কি থাকিব দহ এশ এহেজাৰ এইবোৰ থাকিব এইবিলাকক আমি কি কৰিম দশমিক ভগ্নাংশ বুলি ক'ব পাৰিম যেতিয়া আমাৰ দহ এশ আৰু এহেজাৰ থাকিব সেই সংখ্যাবোৰক আমি সৰহটো যদি তেনেকুৱা থাকে তেতিয়া আমি তেওঁলোকক দশমিক ভগ্নাংশ বুলি ক'ব পাৰিম সেই ভগ্নাংশবিলাকো আমি দশমিক ভং্নাংশ লৈ লিখিব পাৰিম গতিকে কেনেদৰে লিখে আমি তোমালোকক আজি দেখাম মনোযোগ দি চাবা দেই তেতিয়া তোমালোকৰ অসুবিধা নহয় এতিয়া ধৰা আমি দহভাগৰ এক দহভাগৰ একক মানে দহে একক হৰণ কৰিব লাগে এতিয়া চোৱা দহে একক কেনেধৰ্ষণ কৰিবা দহেটো একক নাযায় গতিকে আমি কি কৰিব লাগিব প্ৰথমে দশমিক এটা দিব লাগিব দশমিক দিয়াৰ লগে লগে ইয়াত শূন্য এটা আহিব আৰু দহৰ লগত এক পূৰণ কৰিলে দহ একো দহ হৈ গ'ল গতিকে দহভাগৰ একক আমি কেনেকৈ লিখিব পাৰোঁ দহভাগৰ একক দশমিক ওৱান শূন্য দশমিক একে শূন্যটো আগত দিলেও হয় নিদিলেও হয় ঠিক আছে শূন্য দশমিক এক বুলি আমি লিখিব পাৰোঁ দহভাগৰ একক ঠিক আছে নিশ্চয় বুজি পাইছা এতিয়া ইয়াতে লিখিছে চোৱা তোমালোকক দহভাগৰ একক আমি শূন্য দশমিক এক বুলিও লিখোঁ এতিয়া মই কেনেকৈ পালোঁ এইটো শূন্যভাগৰ এক সেইটো তোমালোকক দেখাই দিলোঁ গতিকে ইয়াতো লিখাই আছে ইয়াক শূন্য দশমিক এক বুলি পঢ়ে এতিয়া আমি আগতে পঢ়ি আহিলোঁ শূন্য দশমিক এক বুলি গতিকে এই যে ফুল ষ্টপটো হয় ফুল ষ্টপটোক কি বুলি কয় চিনটোক দশমিক চিন বুলি কোৱা হয় কি চিন দশমিক ঠিক আছে এতিয়া আমি ঠিক তেনেধৰণে শূন্য দশমিক ওপৰত যিটো সংখ্যা থাকে সেই সংখ্যাটোৱে বহিব দশমিকৰ আগত যদিহে ছিংগুল সংখ্যা থাকে একৰ পৰা নৰ ভিতৰত যদি থাকে তেতিয়া দশমিক শূন্যই শূন্য দশমিক যি যিটো সংখ্যা থাকে সেই সংখ্যাটো বহিব যদি তলত দহ থাকে এতিয়া বেলেগ এটালৈ আহোঁচোন তোমালোকক আৰুনো কি দিছে চাওঁ এই তালিকাখন দিছে তালিকাখন পোৰ কৰোঁ আহা মই পোৰ কৰিয়ে থৈছোঁ গতিকে তোমালোকে চাবা কোনডোখৰত বুজা নাই এতিয়া আমি ছিংগুল সংখ্যা ছিংগুল সংখ্যা দশ এডোখৰলৈকে আছে দহলৈকে আছে গতিকে আমি এইডোখৰলৈকে তোমালোকক দেখাই দিছোঁ চাই লোৱা মই কৈছোঁ যে দশমিক দি পেলাই সেই ওপৰত থকা সংখ্যাটো ভৰাব লাগে বুলি এয়া চোৱা দশমিক চাৰি চাৰি থকা কাৰণে চাৰি দিছে দশমিক ছয় ছয় দিছে শূন্যটো আকৌ দি দিছে মানে বুজি পাইছা এতিয়া দশমিক তিনি এইটো দশমিক তিনি দশমিক সাত এইটো এইটো সাত বহিব তাৰপিছত দশমিক দুই দুই আছে মানে এতিয়া ঠিক তেনেদৰে তোমালোকৰ আহিছে এইটো আহিছে এশ গতিকে তলত কিমান আছে এশ আৰু ওপৰত আঠ আছে এতিয়া আমি এই এশটোৱে আঠক সৰণ কৰিম এতিয়া চোৱা এশ আঠ এশটো আঠক নাযায় গতিকে আমি কি কৰিম চাই থাকা দেই যিহেতু নাযায় গতিকে আমি প্ৰথমেই দশমিক এটা দিলোঁ শূন্য আহিলে আশী এতিয়া এশটো আশীটোকো নাযায় গতিকে আমি আৰু এটা শূন্য দি ল'ম তেতিয়া কি হ'ব ইয়াতো শূন্য এটা বঢ়ি যাব গতিকে এশ এ আকৌ কি কৰিম আঠ বাৰ দিম আঠৰ লগত যেতিয়া এশ পূৰণ কৰা হয় তেতিয়াহ'লে আঠশ হৈ যাব ঠিক আছে তেতিয়া ইয়াৰ উত্তৰটো কি লাগিব দশমিক শূন্য আঠ দশমিক শূন্য আঠ এই আগত শূন্যটো মই আগতে কৈছোঁ আগত শূন্যটো দিবও দিবও পাৰা আৰু নিদিলেও হয় গতিকে দশমিক শূন্য আঠ বা শূন্য দশমিক শূন্য আঠ নিশ্চয় বুজি পাইছা এইকেইটাও মই কৰি দিছোঁ তেনেকৈ তোমালোকে চাই ল'বা নেক্সট তোমালোকক কি দিছে চাওঁ নেক্সট দিছে তলৰ দশমিক সংখ্যাবোৰ পঢ়োঁ আমি তোমালোকক পঢ়ি দিবলৈ দিছিলে মই পঢ়ি দিছোঁ এবাৰ চাই ল'বা এ নম্বৰ দিছে পাঁচ দশমিক চাৰি দহ দশমিক সাত সাত দশমিক আঠ ন দশমীয় পিছত যিটো সংখ্যা থাকে সেইটো সংখ্যাটো পঢ়িব লাগিব মানে অংকটো এটা এটা অংক পঢ়িব লাগিব চোৱা সাত দশমিক আঠ চাৰি এইটো মই ঊনানব্বৈ বুলি কোৱা নাই সেইটো এটা এটাকৈ পঢ়িছোঁ আঠ ন আঠ দশমিক শূন্য শূন্য এক এতিয়া তোমালোকক কি কৰিব দিছে চাওঁ ইয়াতে চাহ দিছে চোৱা পইণ্ট চপা দেই যদি আমাৰ এটা সংখ্যা থাকে আৰু তলত যদি শূন্য থাকে মানে দহ থাকে তেতিয়াহ'লে শূন্য দশমিক সেই সংখ্যাটোৱে হ'ব আৰু যদি এশ থাকে তেতিয়া কি হৈছে শূন্য দশমিক শূন্য এক ঠিক আছে আৰু যদি এহেজাৰ থাকে শূন্য দশমিক শূন্য শূন্য এক আৰু যদি দহ হাজাৰ থাকে তেতিয়াহ'লে শূন্য দশমিক শূন্য শূন্য এক ইয়াত লিখি লিখি দিছে গতিকে তোমালোকে এবাৰ মনোযোগ দি চাবা এতিয়া বাকীকেইটা তোমালোকক নিজে কৰিব দিছে গতিকে চাই লোৱা মই নেক্সট ভিডিঅ'টোত এইকেইটা নিজে কৰাটো ন কেনেকৈ কৰিছে মই তোমালোকৰ নেক্সট ভিডিঅ'টোত দেখাই দিম আৰু নেক্সট ভিডিঅ'টো তোমালোকৰ এইটো আছে আৰু এইটো এইটো এটা একেলগে কৰি দিম গতিকে যদি ভিডিঅ'টো ভাল পালা লাইক এটা কৰিবলৈ নাপাহৰিবা থেংক ইউ